এয়া আকাশবাণী গুৱাহাটী বিয়লিৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ ৰূপালী জয়ন্তী উদযাপনৰ উদ্বোধনী অনুষ্ঠানত আজি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অংশগ্ৰহণ কৰে। তেওঁ কয় যে ঐতিহাসিক অসম চুক্তিৰ ফলত স্থাপন হোৱা এই কলাক্ষেত্ৰই ৰাজ্যখনৰ সাংস্কৃতিক প্ৰসাৰ আৰু সংৰক্ষণৰ প্ৰাণকেন্দ্ৰ হিচাপে কাম কৰি আহিছে। অসম চুক্তিৰ ষষ্ঠ দফা অনুসৰি 1998 চনৰ 9 নৱেম্বৰত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ প্ৰতিষ্ঠা কৰা হৈছিল। এই অনুষ্ঠানটোৱে আজি প্ৰতিষ্ঠাৰ 24 বছৰ পূৰ্ণ কৰি 25 বছৰত পদাৰ্পণ কৰিছে। এই উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ সমাজে ৰূপালী জয়ন্তী উৎসৱ বৰ্ষজোৰা কাৰ্যসূচীৰে আয়োজনৰ দিহা কৰিছে। আজিৰ অনুষ্ঠানত মন্ত্ৰী বিমল বৰা, অতুল বৰা, কলাক্ষেত্ৰৰ উপাধ্যক্ষ জিতুল সোণোৱাল, সচিব সুদৰ্শন ঠাকুৰ, নৃত্যাচাৰ্য যতীন গোস্বামীকে ধৰি বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। অসমত যোৱা 1 নৱেম্বৰৰ পৰা কালি পৰ্যন্ত 551 জন লোক ডেংগু ৰোগত আক্ৰান্ত হৈছে। ইয়াৰে কাৰ্বি আংলঙত সৰ্বাধিক 478 গৰাকী লোক এই ৰোগত আক্ৰান্ত হোৱাৰ লগতে কামৰূপ মহানগৰ জিলাত 29 জন, হোজাই, কামৰূপ, নলবাৰী, শোণিতপুৰ আৰু তিনিচুকীয়া জিলাত 3 জনকৈ লোক এই ৰোগত আক্ৰান্ত হৈছে। আনহাতে বঙাইগাঁও, কাছাৰ, দৰং, ধেমাজি, ডিব্ৰুগড়, ডিমা হাছাও, গোৱালপাৰা, কৰিমগঞ্জ, নগাঁও আৰু শিৱসাগৰ জিলাত 2 জনকৈ লোকৰ দেহত এই ৰোগ ধৰা পৰিছে। ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ তথ্য অনুসৰি ডেংগুত আক্ৰান্ত হৈ ৰাজ্যত এই পৰ্যন্ত 3 জন লোকৰ মৃত্যু হৈছে। স্বাস্থ্যকৰ্মীসকলে ডেংগু আক্ৰান্ত অঞ্চলসমূহৰ ঘৰে ঘৰে গৈ এই ৰোগত গ্ৰহণ কৰিবলগীয়া সাৱধানতা সম্পৰ্কে ৰাইজক অৱগত কৰিবলৈ প্ৰচাৰ পত্ৰিকা বিতৰণ, টায়াৰ, পানী টেংকী, ড্ৰাম আদিত বহুদিন ধৰি পানী জমা হৈ থাকিবলৈ নিদিয়া, থোৱা দিয়া আদিৰ দৰে ব্যৱস্থা লৈছে। ইফালে কাৰ্বি আংলং জিলাৰ স্বায়ত্তশাসিত আৰু জিলা প্ৰশাসনে যুটীয়াভাৱে ডিফু তথা জিলাখনত ডেংগু ৰোগৰ প্ৰতিৰোধৰ বাবে এলানি কাৰ্যসূচী লৈছে। জিলা প্ৰশাসনে চহৰখনত ডেংগু ৰোগৰ উৎসসমূহ পৰিদৰ্শন কৰিবলৈ বিভাগটোক নিৰ্দেশ দিছে। জিলা স্বাস্থ্য বিভাগৰ তথ্যমতে ডিফুত ইতিমধ্যে 228 জন ৰোগী সুস্থ হৈ উঠিছে। ৰাজ্যৰ বিভিন্ন জিলাত আজিৰে পৰা ভোটাৰ তালিকাৰ বিশেষ সংক্ষিপ্ত সংশোধনী প্ৰক্ৰিয়া আৰম্ভ হৈছে। প্ৰতিবছৰে এখন ত্ৰুটিমুক্ত ভোটাৰ তালিকা প্ৰস্তুত কৰাৰ লগতে নতুন ভোটদাতাসকলৰ নাম পঞ্জীয়নৰ বাবে ভোটাৰ তালিকাৰ এই বিশেষ সংক্ষিপ্ত সংশোধনী প্ৰক্ৰিয়া হাতত লোৱা হয় আৰু ইয়াৰ অংশ হিচাপে আজি অসমতো খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হৈছে। কোকৰাঝাৰৰ BTC সচিবালয়ৰ সভাকক্ষত আজি জলজীৱন অভিযান সন্দৰ্ভত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। বৈঠকত বড়োলেণ্ড স্বায়ত্তশাসিত অঞ্চলত এই অভিযানৰ ৰূপায়ণ সন্দৰ্ভত বিশদভাৱে আলোচনা কৰা হয়। ন্যায়াধীশ DY চন্দ্ৰচূড়ে আজি দেশৰ নতুন মুখ্য ন্যায়াধীশ হিচাপে শপথ গ্ৰহণ কৰে। ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে ৰাষ্ট্ৰপতি ভৱনত ন্যায়াধীশগৰাকীক দেশৰ 50 সংখ্যক মুখ্য ন্যায়াধীশ হিচাপে কাৰ্যভাৰ গ্ৰহণৰ শপতবাক্য পাঠ কৰোৱায়। পূৰ্বৰ ন্যায়াধীশ UU ললিতে কালি অৱসৰ গ্ৰহণ কৰিছিল। শপত গ্ৰহণৰ পাছত সংবাদ মাধ্যমৰ আগত তেওঁৰ প্ৰথমটো বিবৃতিত ন্যায়াধীশ চন্দ্ৰচূড়ে কয় যে সাধাৰণ নাগৰিকক সেৱা কৰাটো তেওঁৰ প্ৰাথমিকতা। ন্যায়াধীশগৰাকীয়ে লগতে পঞ্জীয়ন আৰু ন্যায়িক প্ৰক্ৰিয়াত সংশোধনৰ বাবে তেওঁ কাম কৰিব বুলিও উল্লেখ কৰে। উল্লেখযোগ্য যে 1959 চনত জন্মগ্ৰহণ কৰা ন্যায়াধীশ চন্দ্ৰচূড়ক 2016 চনৰ 13 মে'ত উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ হিচাপে নিযুক্তি দিয়া হৈছিল। ইয়াৰ পূৰ্বে তেওঁ এলাহাবাদ উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ পদত আছিল। আজিৰ শপত গ্ৰহণ অনুষ্ঠানত উপৰাষ্ট্ৰপতি জগদীপ ধনখৰ, লোকসভাৰ অধ্যক্ষ ওম বিৰলা, গৃহমন্ত্ৰী অমিত শ্বাহ, প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং, আইন আৰু ন্যায়মন্ত্ৰী কিৰেণ ৰিজিজুকে ধৰি কেইবাগৰাকীও কেন্দ্ৰীয় মন্ত্ৰী তথা অন্যান্য বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ আজি ছিডনীত অনুষ্ঠিত প্ৰথমখন ছেমিফাইনেলত পাকিস্তানে নিউজিলেণ্ডক 7 উইকেটত পৰাজিত কৰি ফাইনেলত প্ৰৱেশ কৰিছে। খেলখনত নিউজিলেণ্ডে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত 20 অভাৰত 4 উইকেটৰ বিনিময়ত 152 ৰাণ সংগ্ৰহ কৰে। প্ৰত্যুত্তৰত পাকিস্তানে 19 অভাৰ আৰু 1 বলত 3টা উইকেট হেৰুৱাই বিজয় লক্ষ্য অতিক্ৰম কৰে। আনহাতে কাইলৈ এডিলেডত হ'বলগীয়া দ্বিতীয়খন ছেমিফাইনেলত ভাৰত ইংলেণ্ডৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। খেলখন দিনৰ 1:30 বজাত আৰম্ভ হ'ব। প্ৰতিযোগিতাৰ চূড়ান্ত খেলখন দেওবাৰে মেলবৰ্ণত খেলোৱা হ'ব। জৰ্ডানৰ ৰাজধানী আম্মানত অনুষ্ঠিত এছীয় বক্সিং চেম্পিয়নশ্বিপৰ ছেমিফাইনেলত আজি 5:30 বজাত টকিঅ' অলিম্পিকত ব্ৰঞ্জৰ পদক বিজয়ী লাভলীনা বৰগোহাঁয়ে 75 কিলোগ্ৰাম ওজন শাখাত প্ৰতিদ্বন্দ্বিতা কৰিব। তেওঁ কোৰিয়াৰ ছেয়ং চুৱনৰ বিৰুদ্ধে খেলিব। কিছু সময় পূৰ্বে 66 কিলোগ্ৰাম শাখাত অসমৰ অংকুশিতা বড়োৱে উজবেকিস্তানৰ খামিডোভা নভবাখাৰৰ বিৰুদ্ধে অৱতীৰ্ণ হৈছে। উল্লেখযোগ্য যে ভাৰতৰ মুঠ 12 গৰাকী বক্সাৰে এছীয় বক্সিং চেম্পিয়নশ্বিপৰ ছেমিফাইনেলত প্ৰৱেশ কৰিছে। মহিলাৰ ছেমিফাইনেল খেলসমূহ আজি অনুষ্ঠিত হৈছে আৰু পুৰুষৰ ছেমিফাইনেল খেলসমূহ কাইলৈ খেলোৱা হ'ব। পুৰুষৰ 63.5 কিলোগ্ৰাম ওজন শাখাৰ ছেমিফাইনেলত শিৱ থাপা, দুবাৰকৈ এছীয় বক্সিং চেম্পিয়নশ্বিপত পদক বিজেতা তাজিকিস্তানৰ বখদুৰ উছমনভৰ সন্মুখীন হ'ব। এতিয়াৰ আঞ্চলিক বাতৰি ইমানতে অন্ত পৰিছে।